ঘৰতে আছোঁ, বতৰ ডাৱৰীয়া, বৰষুণ দি আছে। ভাবিলোঁ চাহকাপ খাওঁ, পিঠা বনাওঁ, টাইমটো পাৰ হ'ব আৰু পিঠাও বনাওঁ। কেনেকৈ বনাইছোঁ ভিডিঅ'টো চাওকচোন আপোনালোকে। ইয়াত মই লৈছোঁ পিঠাগুড়ি, কল আৰু বেকিং দিছোঁ। পিঠা অনুযায়ী কল লৈছোঁ, সেই অনুপাতে বেকিং দিছোঁ আৰু এতিয়া মই চেনি দিছোঁ। যিহেতু পিঠাত চেনি অলপ মানে মিঠা অলপ বেছি হ'লে চাহত চেনি নিদিলেও হৈ যাব। দুটাত চেনি দিলে খাই ভাল নালাগে। তাৰপিছত মই ইয়াত এতিয়া গাখীৰ দিম, যিহেতু ঘৰত গাখীৰ আছিলেই, গাখীৰ দিছোঁ। আপোনালোকে বনাওঁ বুলি ক'লে পানীও দি ল'ব পাৰে, পানী দিলেও খাবলৈ ভাল হয়। আগত মই পানী দিও খাইছোঁ, এবাৰ গাখীৰ দি খাইছোঁ। বহুত টেষ্টি হয় পিঠাটো, বনাবলৈও সহজ, খাবলৈও টেষ্টি আৰু বেছি বস্তু দৰকাৰ নহয়। ৰিফাইন, বেকিং, পিঠা, কল, সিমানে আৰু। খাবলৈও ভাল লাগে, পিঠাটো চিম্পল হয়, সহজতে বনাব পাৰে। ইয়াত তেল গৰম হ'ল, তাৰপিছত মই পিঠাটো দি দিলোঁ। উলটোৱাৰ পিছত দেখিছেনে কালাৰটো কেনেকুৱা হৈছে, ব্ৰাউন কালাৰ নিচিনা হৈছে। ঠিক তেনেদৰে মই গোটেইকেইটা পিঠাই বনাই দিলোঁ। আপোনালোকে যদি এনেকৈ চাগে বনাই খাইছে, যদি কোনে কোনে যদি বনাই হোৱা নাই, এনেকৈ বনাই খাবচোন। খাবলৈ বহুত টেষ্টি হয় পিঠাটো, মানে বিশেষকৈ গৰমে গৰমে খালে বেছি ধুনীয়া লাগে, মানে খাবৰ কাৰণে। খাই চাব আপোনালোকে।